দাদা কি হৈছিল মানে কথাটো সন্মুখীন হৈছো দীপাংকৰ মেধি মোৰ আপুনি আপুনি সাংবাদিক হয় সাংবাদিক মই গুৱাহাটীৰ সাংবাদিক হয় গোটেই ৰিপৰ্টিং চাওঁ আৰু ইয়াতে যি ব্যৱহাৰ ইয়াতে কাম কৰিবলৈ আহি কাম নহয় মাৰপিট কৰিছে ডি চিয়ে দাদা কি হৈছিল মানে কথাটো ডি চি ছাৰৰ লগত কথাটো লগ কৰিলোঁ তাৰপিছত ইয়াতে বেয়া ব্যৱহাৰ কৰিছে আৰু আৰু কি কি হৈছিলা কবচোন মোক ইয়াতে বেয়া ব্যৱহাৰ কৰিছে ডি চি অফিচত মাৰিছে মোক ধাক্কা মাৰিছে ডি চিয়ে পিছে মোৰ হাৰ্ট অপাৰেশ্যন আছে হাৰ্ট চাৰ্জাৰী আছে ডি চি কোৱাৰ পিছতো ডি চি অফিচত আহি ইয়াত বেয়া ব্যৱহাৰ সন্মুখীন হৈছোঁ দীপাংকৰ মেধি মোৰ আপুনি আপুনি সাংবাদিক হয় সাংবাদিক মই গুৱাহাটীৰ সাংবাদিক হয় গোটেই ৰিপৰ্টিং চাওঁ আৰু ইয়াতে যি ব্যৱহাৰ ইয়াতে কাম কৰিবলৈ আহি কাম নহয় মাৰপিট কৰিছে ডি চিয়ে One of the